তো আমি এতিয়া গৈ আছোঁ, পুৰা একদম ধামাকাটাৰ ব্লক হ'ব এইটো। পিছফালে নাৰায়ণ আৰু সুৰুজ আহি আছে, চাই থাকক ভিডিঅ'টো আপোনালোকে। এই দোস্তো, তো ফাইনেলি আমি এটা পুৰা একদম ডেঞ্জাৰ জেগাত আহি পাইছোঁ, গতিকে আপোনালোক দেখাই আছোঁ, আপোনালোকে চাই থাকক ভিডিঅ'টো। ইয়াৰ আগৰ ভিডিঅ'টো যে দিছিলোঁ যে, সৌ তাত দেখিছেনে বালিচৰ, তাত গৈছিলোঁ। আৰু আজি আমি ইয়াৰ পৰাই চাই আছোঁ সেই জেগাটো। আগৰ ভিডিঅ'টোৰ লিংক ডেছক্ৰিপশ্যনত দিয়া আছে, আপোনালোকে চাই ল'ব। চাওক পুৰা সুন্দৰ নজৰে একদম, বহুত দূৰ হয় আপোনাৰ। আৰু সৌ তাত আছে নাৰেংগী, নাৰেংগী আঞ্চলিক কলেজ, আপোনাৰ নাৰেংগী তিনিআলিটো পৰে। গভমেণ্টে এইটো মানে পানীৰ টেংকিৰটো প্ৰজেক্ট কৰিছে। ইয়াৰ পৰা চিঞৰি চালোঁ, কিন্তু কোনেও শুনা নাপায়। আমি ওপৰৰ পৰা নামি আহিলোঁ তললৈকে, একদম পুৰা ডেঞ্জাৰ ৰাস্তা, আপোনালোকে চাওকচোন কেনেকুৱা ডেঞ্জাৰ ৰাস্তা, নিজে গম পাই যাব। আৰু আহোঁতে মই বাইক চলাইছিলোঁ, আজি প্ৰথমবাৰ মই একদম পুৰা আপত বাইক উঠাইছোঁ, নাৰায়ণৰ বাইক, নাৰায়ণৰ পৰা কলেজ একদম কপি আছিলে। আপটো উঠি হ'লে বাইক মই চলাইছিলোঁ, ভিডিঅ' কৰা নহ'লে, কাৰণ মোৰ লগৰটোৱে ভিডিঅ' নকৰে, মোক চাপৰ্টেই নকৰে একদম। হাও মাকে লেফ্ট চাইডেচোন, ব্ৰহ্মপুত্ৰত তলিয়া নাই, এইখান এইফালে পল্লিচোন, মইচোন বিয়া কৰাবচোন নাপামেচোন, ইমান ডাঙৰ সপোন দেচোন পুৰা নে নহ'বচোন, এ আৰু বাপৰে মাথাই ঘূৰাই গৈছে মোৰ। তো ভিডিঅ'টো ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। আৰু ভিডিঅ'টো একচুৱেলি বহুত ইম্প্ৰুভ কৰিব লগা আছে, একচুৱেলি কেমেৰা কোৱালিটি ভাল হোৱা নাই আৰু ভিডিঅ'বোৰ একচুৱেলি খেলি আছে, কিন্তু লাহে লাহে ইম্প্ৰুভ হৈ যাব। আৰু নেকেৰি নাই চব মই ট্ৰাই কৰি আছোঁ, আৰু এডিটিঙো ইমান কি হোৱা নাই, যদি কিবা ভুল নহয় জনাব। আমি আৰু ইয়াতকৈ ভাল কৰিবলৈ ট্ৰাই কৰিম।